নমস্কাৰ ছাৰ বাইদেউসকল এই ভিডিঅ'টো সকলো পেঞ্চনভোগীৰ বাবে খুবেই গুৰুত্বপূৰ্ণ সেই গতিকে ভিডিঅ'টো সম্পূৰ্ণ চাব নহ'লে আপোনালোকৰ কনফিউজন কেতিয়াও দূৰ নহ'ব আনহাতে আপুনি যদি আমাৰ চেনেলটো পোন প্ৰথমবাৰৰ বাবে চাই আছে তেনেহ'লে চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ লগত জড়িত তথ্য ভিত্তিক শেহতীয়া খৰবৰ পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আনহাতে ন'টিফিকেশ্যন বেলটো অন কৰিবলৈ নাপাহৰিব কিয়নো আমাৰ এই চেনেলটো অসমৰ চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰৰ ওপৰত প্ৰতিষ্ঠিত সেই গতিকে কৰ্মচাৰী আৰু পেঞ্চনাৰৰ সৈতে সম্বন্ধীয় শেহতীয়া সৰবোৰ এই চেনেলৰ জৰিয়তে প্ৰকাশ কৰা হয় স্বাৱেদসকল আপোনালোকে ইউটিউবত বহু ধৰণৰ বহুতো চেনেল চায় কিন্তু আমাৰ চেনেলটোৰ জৰিয়তে সদায় সত্য আৰু তথ্যভিত্তিক বাতৰিহে প্ৰদান কৰা হয় বেলেগ চেনেলৰ দৰে ভুৱা বাতৰি আমি প্ৰচাৰ নকৰোঁ আৰু মিছা লাইক মিছা কমেণ্ট আৰু মিছা ছাবস্ক্ৰাইবাৰৰ আমি আশা নকৰোঁ আমি আমাৰ চেনেলটো সকলোৱে বিশ্বাসত লৈছে বাবেই আমি সদায় সত্য আৰু তথ্যভিত্তিক বাতৰিহে প্ৰদান কৰক আপোনালোকে বহু চেনেল চাই বাবে কেতিয়াবা সন্দেহ নাইবা কনফিউজন হয় যে কোনটো খবৰ সঁচা নে কোনটো খবৰ মিছা সেয়েহে আপোনালোকে আমাৰ চেনেলৰ পৰা সদায় সত্য আৰু তথ্য ভিত্তিক বাতৰিহে পাব আৰু সেই গতিকে অসমৰ চৰকাৰী চাকৰিয়াল আৰু পেঞ্চনৰ ওপৰত আমাৰ চেনেলটো প্ৰতিষ্ঠিত আমি আকৌ এবাৰ কৈছোঁ আৰু আমি সদায় সঁচা বাতৰিহে শ্বেয়াৰো কৰোঁ সেই গতিকে আপোনাৰ যদি ইচ্ছা তেনেহ'লে আপুনি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবও পাৰে আনহাতে আপোনাৰ ইচ্ছা নহ'লে আপুনি আমাৰ চেনেলটো ছাবস্ক্ৰাইব নকৰিবও পাৰে সেয়া আপোনাৰ ইচ্ছা আপোনাৰ যদি ইচ্ছা হয় তেনেহ'লে আপুনি আমাৰ চেনেলটো লাইক কৰিব আৰু যদিহে লাইক কৰিব নোখোজে ডিছলাইক কৰিব সেয়া আপোনাৰ ইচ্ছা আমি আপোনাৰ হেঁচা প্ৰয়োগ কৰা নাই স্বাৰ্থসকল আপোনালোকে ছাবস্ক্ৰাইব নকৰিলে ক'ব লগা নাই আমি সদায় সত্য আৰু তথ্যভিত্তিক বাতৰি আগৰ দৰেই অসমৰ চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ বাবে প্ৰদান কৰি যাম আপোনালোকে যদি লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব নকৰে আমি ভাবিম যে আপোনালোকে মিছা বাতৰিবোৰহে আদৰি লয় সেয়েহে যিকোনো হওক এয়া চাওক গভমেণ্ট অফ ইণ্ডিয়া মিনিষ্ট্ৰি অফ পেঞ্চন এণ্ড পি জি এণ্ড পেঞ্চন ডিপাৰ্টমেণ্টৰ ফালৰ পৰা যোৱা পঁচিছ অক্টোবৰ দুহেজাৰ বাইছ তাৰিখে অফিচিয়েল মেম'ৰেণ্ডাম প্ৰশে পাইছে আপোনালোকে জানে যে পেঞ্চনৰ পৰা যি কমোটেশ্যন বা কৰ্তন কৰা হয় সেয়া নতুন দৰমহা আয়োগ আহিলে একে পৰিমাণে কৰ্তন হৈ থাকিবনে নতুন দৰমহা আয়কৰ ফলত কৰ্তনৰ পৰিমাণ বাঢ়ি যাব এই সম্পৰ্কে বহুতেই কনফিউচনত পৰিছিল আৰু যাৰ ফলত তেওঁলোকে পেঞ্চন বিভাগক এই সম্বন্ধে উত্তৰ বিচাৰিছিল ধৰা হ'ল ষষ্ঠ দৰমহা আয়োগত আপোনাৰ বেছিক পে'মতে কৰ্তন কৰা হৈছিল এতিয়া আপোনাৰ পেঞ্চন ৰিভাইজ হ'ল আৰু সপ্তম দৰমহা আয়োগ লাগু হ'ল এতিয়া আপোনাৰ পেঞ্চনটো যিহেতু বৃদ্ধি হ'ল তেনেহ'লে কৰ্তন কৰা টকাৰ পৰিমাণ বাঢ়িব নে আগৰ দৰেই থাকিব নে নতুনকৈ সপ্তম দৰমহা আয়কৰ অধীনত বা নতুন যি আয়োগ লাগু হ'ল সেই আয়কমতে আপোনাৰ কৰ্তন কৰা টকাটো বেছিকৈ কৰ্তন কৰা হ'ব ইয়াকে লৈ পেঞ্চন বিভাগক প্ৰশ্ন সোধা হৈছিল আৰু পেঞ্চন বিভাগে লিখিত উত্তৰ প্ৰদান কৰিছে এয়া চাওক আপোনালোকৰ কনফিউচন দূৰ কৰাৰ বাবে আমি ভালকৈ দেখুৱাইছোঁ এয়া পঞ্চম দৰমহা আয়কৰ অধীনত কৰ্মচাৰী এজনৰ পেঞ্চনাৰ এজনৰ বেছিক পেঞ্চন আছিল তিনি হাজাৰ দুশ টকা আৰু কম্পিটিশ্যনৰ নামত যি কৰ্তন হয় তাৰ ফলত এক হাজাৰ দুশ আশী টকা কৰ্তন কৰি এইখিনি টকা তেখেতে পেঞ্চন হিচাপে লাভ কৰে আনহাতে যেতিয়া ষষ্ঠ ধৰ্ম আয়ক লাগু হ'ল তেতিয়া আগৰ যি আপোনাৰ বেচিক আছিল তিনি হাজাৰ দুশ টকা তাক এক দশমিক আঠ ছয়ৰে পূৰণ কৰি আপোনাৰ নতুন বেচিক কৰা হ'ল তাৰমানে আপোনাৰ পে' ৰিভাইচ হ'ল যাৰ ফলত স্বষ্ঠ আয়োগত এতিয়া যিহেতু আপোনাৰ বেচিক বাঢ়ি গ'ল এতিয়া আপোনাৰ যি কৰ্তন কৰিবলগীয়া টকা সেয়া আগৰ দৰেই কাটিব নে নতুনকৈ কটন কৰিব কিন্তু এয়া চাওক পেঞ্চন বিভাগৰ পৰা প্ৰকাশ পোৱা মেমোৰেণ্ডামখনৰ মতে পঞ্চম দৰমহাত আপোনাৰ যিমান টকা কৰ্তন কৰা হৈছিল ঠিক সেই পৰিমাণৰ ধনেই ষষ্ঠ দৰমহা আয়োগত কৰ্তন কৰা হ'ব নতুন বেছিক বঢ়াৰ কাৰণে আনহাতে নতুন দৰমহা আয়োগত আপোনাৰ কৰ্তন কৰা ধনৰাশি বাঢ়ি নাযায় আগৰ দৰেই থাকিব ঠিক সেইদৰে সপ্তম দৰমহা আয়োগ যেতিয়া লাগু হ'ল তেতিয়া ষষ্ঠ দৰমহা আয়োগত আপোনাৰ বেছিক যিমান আছিল তাক দুই দশমিক পাঁচ সাতেৰে পূৰণ কৰি আপোনাৰ নতুন বেছিক হ'ল মানে আপোনাৰ ৰিভাইজ হ'ল সপ্তম দৰমহা আয়োগত আপোনাৰ দৰমহা বাঢ়িল কিন্তু কৰ্তন কৰিবলগীয়া ৰাখি আপোনাৰ আগৰ দৰেই থাকিলে এয়া চাওক আগৰ দৰেই কৰ্তন হ'ব আগতে আপোনাৰ যিমানকৈ কৰ্তন হৈছিল বাৰশ আঠশ টকা ঠিক তেনেদৰেই নতুন দৰমহা ৰিভাইজ হোৱাত নতুনকৈ কৰ্তন নহ'ব আগৰ দৰেই আপোনাৰ টকা কৰ্তন কৰা হ'ব ধনৰ পৰিমাণ কৰ্তন কৰা ধনৰ পৰিমাণ নাভাঢ়িব পঞ্চম দৰমহা আয়ক মতে পঞ্চম দৰমহা আয়ক লাগু হোৱাৰ পিছত ষষ্ঠম দৰমহা আয়োগ লাগু হ'ল আৰু ষষ্ঠ দৰমহা আয়কৰ পিছত সপ্তম দৰমহা আয়ক লাগু হ'ল কিন্তু আপোনাৰ পঞ্চম দৰমহাৰ সময়ত যি কম্পিটিশ্যনৰ নামত কৰ্তন কৰা হৈছিল সেয়াই ষষ্ঠ আৰু সপ্তম দৰমহা আয়োগত কৰ্তন কৰা হ'ব আপোনাৰ পে' ৰিভাইজ হ'লেও আপোনাৰ সেই আগৰ দৰেই কৰ্তন কৰা হ'ব নতুনকৈ কৰ্তন কৰা নহ'ব ছাৰ বাইদেউসকল পেঞ্চন বিভাগত লিখিত উত্তৰ মতে পঞ্চম দৰমহা আয়োগমতে আপোনাৰ যি কম্পিটিশ্যন কৰা হৈছিল ঠিক ষষ্ঠ দৰমহা আয়োগমতেও আপোনাৰ সেই একে পৰিমাণৰ টকা কৰ্তন কৰা হ'ব আনহাতে সপ্তম ধৰ্ম আয়োগমতেও সেই একেই পৰিমাণৰ টকা কৰ্তন কৰা হ'ব আপোনাৰ পে ৰিভিজন হোৱাৰ ফলত অতিৰিক্ত টকা কৰ্তন কৰা নহয় আৰু এয়াই পেঞ্চন বিভাগে জনাইছে আৰু আমি আশা ৰাখিছোঁ আপোনালোকৰ এই কনভেচনখিনি দূৰ হৈছে